নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আজি হায়াৰ ছেকেণ্ডেৰীৰ যি পৰীক্ষা আছিলে, ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড 3ৰ পৰীক্ষা আছিলে, তাতে আপোনালোকৰ যি প্ৰশ্ন আহিছিলে সেইখিনি আপোনালোকৰ ওচৰত আপোনালোকক জনাবলৈ আহিছোঁ। চ' MS ৱৰ্ডৰ যি প্ৰশ্ন আছিলে, MS ৱৰ্ডত আপোনালোকৰ এটা পেৰাগ্ৰাফ আহিছিলে, জাষ্ট ওৱান পেৰাগ্ৰাফ। তাতে আপোনালোকৰ গভৰ্ণমেণ্ট এপ্লিকেশ্যন এখন লিখিবলৈ দিছিলে, তাতে ফৰ্মেট দিয়া আছিলে। তাতে আপোনালোকক টাইটেলটো আণ্ডাৰলাইন কৰিবলৈ দিছিলে আৰু বোল্ড কৰিবলৈ দিছিলে। লগতে আপোনালোকৰ COVID-19 ৱৰ্ডটো আপোনালোকৰ গভৰ্ণমেণ্ট ৱেবছাইট এটাৰ পৰা হাইপাৰলিংক কৰা আহিছিলে। অ'কে, চ' তাৰপিছত আপোনালোকৰ লেটাৰবিলাক জাষ্টিফাই কৰিবলৈ দিছিলে। লগতে লাইন স্পেচিং যিবিলাক আছিলে 1.5 কৰিব দিছিলে, অৰ্থাৎ এটাৰ পিছত এটা লাইন যিবিলাক থাকে সেইবিলাক আপোনালোকৰ গেপটো 1.5 দিছিলে। তাৰ লগতে আপোনালোকৰ যিটো COVID-19 ৱৰ্ড আছিলে সেই ৱৰ্ডটো আপোনালোকক বোল্ড আৰু ইটালিক কৰিবলৈ দিয়া হৈছিলে। দ্বিতীয়তে আপোনালোকৰ MS এক্সেল আছিলে। এক্সেলত আপোনালোকৰ টেবুল এখন আহিছিলে, টেবুলখনত আপোনালোকৰ ডিপ'জিট মানে দিয়া আছিলে বস্তুবিলাক। সেই ডিপ'জিটৰ আপোনালোকক ইণ্টাৰেষ্ট উলিয়াবলৈ দিয়া হৈছিলে 10% হিচাপত। অ'কে, চ' আপোনালোকক ফৰ্মুলাটো কপি কৰিবলৈ দিছিলে আৰু তাৰপিছত আপোনালোকৰ ৰোল নম্বৰ আৰু কুৱেশ্যন বুকলেট নম্বৰটো আপোনালোকক 12 নম্বৰৰ যিটো ফণ্ট চাইজ আছে 12 নম্বৰত আপোনালোকক কৰিবলৈ দিছিলে আৰু ফণ্টৰ যিটো টাইপ আছিলে সেইটো জৰ্জিয়া কৰিবলৈ দিয়া হৈছিলে। অ'কে, চ' মানে ফাৰ্ষ্টৰ যি দুটা ৰো আছিলে আপোনালোকৰ প্ৰথম আৰু ছেকেণ্ডটো এইটা আগৰ কেইদিনো একেই দিছিলে। MS ৱৰ্ডৰ যিটো আছিলে সেইটো আপোনালোকক A4 চাইজত কৰিবলৈ দিছিলে আৰু দ্বিতীয়তে আপোনালোকৰ হেডাৰত ৰোল নম্বৰ আৰু কুৱেশ্যন বুকলেট নম্বৰ লিখিবলৈ দিছিলে। চ' আৰু এক্সেলৰ যিটো আছিলে সেইটো আপোনালোকৰ পৰ্ট্ৰেইট কৰিবলৈ দিয়া হৈছিলে, লেণ্ডস্কেপ নহয়, পৰ্ট্ৰেইট কৰিবলৈ দিছিলে আৰু লগতে A4 চাইজ কৰিবলৈ দিছিলে আৰু আপোনালোকৰ যিটো মাৰ্জিন থাকে এক্সেলৰ সেইটো নৰ্মেল কৰিবলৈ দিছিলে। ইয়াৰ পিছত আহিলে MS পাৱাৰ পইণ্ট, অৰ্থাৎ পাৱাৰ পইণ্টত আপোনালোকৰ দিছিলে দুখন শ্লাইড। পাৱাৰ পইণ্টত আপোনালোকৰ দুখন শ্লাইড দিছিলে। দুখন শ্লাইডত আপোনালোকৰ প্ৰথম শ্লাইডখনত দিয়া হৈছিলে আপোনালোকৰ মেল আৰু ফিমেলৰ ষ্টেটিষ্টিক্স বুলি এটা টাইটেল দিবলৈ আহিছিলে। অ'কে, তাৰ লগতে আপোনালোকৰ ছেকেণ্ড শ্লাইডখনত আপোনালোকৰ এখন টেবুল বনাবলৈ দিয়া হৈছিলে, যাৰ আপোনালোকৰ যিটো এলাইনমেণ্ট আছিলে এইটো চেণ্টাৰ কৰিবলৈ দিয়া হৈছিলে। এলাইনমেণ্টটো আপোনালোকৰ চেণ্টাৰ এলাইনমেণ্ট কৰিবলৈ দিছিলে। অ'কে, চ' দুইখন শ্লাইডতে আপোনালোকৰ ৱৰ্ড বক্স ক্ৰিয়েট কৰিবলৈ দিছিলে আৰু তাতে ৰোল নম্বৰ আৰু কুৱেশ্যন বুকলেট নম্বৰ আপোনালোকৰ ৰাইট কৰ্নাৰত আপোনালোকক লিখিবলৈ দিছিলে। চ' সহজ আহিছে, বৰ বিশেষ টান নহয়, যিহেতু HS লেভেলৰ আমি ক'ব পাৰোঁ। ইয়াৰ পূৰ্বতে আমি দেখিছিলোঁ যে আপোনালোকৰ যিখিনি গ্ৰেজুৱেট আছিলে, গ্ৰেজুৱেট উইথ কম্পিউটাৰ আছিলে। গ্ৰেজুৱেট উইথ কম্পিউটাৰ মানে কি, তাতে কম্পিউটাৰটো স্পেচিফিক হয়, ত' তাতে অলপমান যথেষ্ট টান আছিলে। কিন্তু হাই ছেকেণ্ডেৰী লেভেলটো ইজি হ'বই, সেইটো ভাবিবই পাৰি। আৰু হাই ছেকেণ্ডেৰীতকৈ জাষ্ট অলপমান টাফ হ'ব পাৰে আপোনালোকৰ যিটো গ্ৰেজুৱেট চিম্পল গ্ৰেজুৱেটখিনি আছে সেইখিনিৰ ক্ষেত্ৰত 29 তাৰিখে অলপমান নৰ্মেল হ'ব পাৰে। কিন্তু হাই ছেকেণ্ডেৰীখিনি ইমান বৰ বিশেষ টান নহয়, কিন্তু সেই গ্ৰেজুৱেটখিনি অলপমান, গ্ৰেজুৱেট উইথ কম্পিউটাৰখিনি অলপ টান হ'ল। চ' সেইটো একচেপ্ট কৰোঁ বাৰু, সেইটো ছেকেণ্ড শ্বিফ্টখিনি অলপমান টান হৈছিলে। চ' দেখা যাওক কাৰ কেনেকুৱা কি হয়, সেইবিলাক কথা বতৰা বাৰু মানে কি আৰু ক'ম, চলি আছে। চ' আজিৰ যিখিনি আছিলে কুৱেশ্যন সেইখিনিতো বাৰু নৰ্মেলেই, সেইখিনি আপোনালোকক ক'লোৱেই। ৱৰ্ডৰ হওক, এক্সেলৰ হওক, পাৱাৰ পইণ্টৰ হওক, সেইখিনি কেনেকুৱা ধৰণৰ আহিছিলে সেইখিনি বস্তু আপোনালোকক ক'লোঁ। বৰ বিশেষ টান নহয়, একেবাৰে চিম্পল। আপোনালোকে যদি ফৰ্মেটখিনি যদি আপোনালোকে ফ'ল' কৰে বা যিখিনি কুৱেশ্যন আপোনালোকক কোৱা হৈছে এই কুৱেশ্যনখিনি যদি আপোনালোকে ফ'ল' কৰে, একদম চিম্পল আছিলে। এক্সেলেই হওক, লাগিলে ৱৰ্ডেই হওক, লাগিলে পাৱাৰ পইণ্টেই হওক, একদম চিম্পল হয়। কোনো বিশেষ আপোনালোকৰ বেছি টান বস্তু নাই, একেবাৰে চিম্পল বস্তু। চ' কালিলৈও যিসকলৰ পৰীক্ষা আছে আপোনালোকে একদম চিম্পলকৈ পৰীক্ষা দিব, বৰ বিশেষ একো টান নহয়। মই আকৌ বাৰে বাৰে মই ক'লোঁ একেটা কথাকে, খালি আপোনালোকে যেতিয়া আপোনালোকৰ প্ৰশ্নখন পাব আপোনালোকৰ কি কি বস্তু আহিছে সেই জাষ্ট যিখিনি আপোনালোকক মানে কি বুলি ক'ম, আপোনালোকক যিখিনি মানে ইনষ্ট্ৰাকশ্যনছ দিয়া হয় সেই বস্তুখিনি আপোনালোকে ফ'ল' কৰিব। আৰু আপোনালোকৰ কুৱেশ্যন বুকলেট নম্বৰ বা ৰোল নম্বৰখিনি আপোনালোকে ভালকৈ লিখিব, য'ত আপোনালোকে লিখিব দিয়ে টপ ৰাইট কৰ্নাৰ কয় নে টপ লেফ্ট কৰ্নাৰ কয়, যোনটো বস্তু লাগে আপোনালোকক ভালকৈ কয় সেই হিচাপে আপোনালোকে বস্তুখিনি কৰিব। চ' আপোনালোকৰ যদি কিবা বিশেষ যদি আৰু আপোনালোকৰ ইনষ্ট্ৰাকশ্যন আছে বা আপোনালোকে যদি জানে কিবা যদি আৰু বেছিকৈ আপোনালোকে শ্বেয়াৰ কৰিব, যাতে বাকী লোকসকলৰো হেল্প হ'ব পাৰে, সেই কথাখিনি গম পায়। চ' ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে। নতুন ভিডিঅ'ৰে আকৌ লগ পাম। যদি ইমানতে সামৰণি মাৰিলোঁ, থেংক ইউ।